সচৰাচৰ আমি এনেকৈ স্কুটি বা বাইকত এনেকৈ কুকুৰা লৈ ঘূৰি ফুৰা আমি দেখোঁ। আজি এই ব্যৱসায়টোৰ কথা পাতিম। আছে মোৰ লগত এফালে নিপেন কোঁৱৰ দা। নমস্কাৰ, আপোনাক স্বাগতম জনাইছোঁ। নিপেন দাই কি কৰে আপোনালোকে চাওক, এফালে লৈছে কুকুৰা আৰু এইফালে লৈছে হাঁহ। হাঁহ কুকুৰা চব লৈ গৈ আপোনালোকে সেয়াত দিয়েগৈ। ক'ত বিকিবগৈ এতিয়া? আমি শিমলুগুৰি কাউণ্টাৰত দিম। কাউণ্টাৰত আপোনালোকে নিজে বিক্ৰী নকৰে মানে? আমি নিজে বিক্ৰী নকৰোঁ। অ'কে, ক'ৰ পৰা গাঁৱৰ পৰা কালেক্ট কৰিছে? গাঁৱৰ পৰা কালেকশ্যন। গাঁৱৰ পৰা কালেক্ট কৰি আকৌ আপোনালোকে গৈ পিনি কাউণ্টাৰত দিয়ে? দোকানত দিওঁ। দোকানত দিয়ে। এই ব্যৱসায়টো কৰিবলৈ কেছৰ ব্যৱসায় নে বাকী ব্যৱসায় বাকী সোমাই নে কেনেকুৱা ব্যৱসায়টো বিষয়ে জানিব? থাকে আৰু কেতিয়াবা। এতিয়া আপোনালোকে এইখিনি কালেক্ট কৰিলে যে আজি কিমানমান নিছে আপোনালোকে? মোৰ 15 কেজি আছে। 15 কেজি। এই 15 কেজি আপোনালোকে কেছত উঠাবলগীয়া হ'লে বাকী কেছত উঠাম। হয়, এতিয়া আপুনি কেতিয়া দিবগৈ বা এতিয়া গৈ পিনি দিওঁতে কালেক্ট কৰোঁতে কিমান সময় লাগিলে এইখিনি? 2-3 ঘণ্টা। মানে ইয়াত ৰিস্কটো কি? ৰিস্কটো এটা মৰি যাব ধৰক, বেমাৰ চেমাৰ আহিলে অলপ প্ৰব্লেম আহে। আপোনালোকে ঘৰত ষ্টক কৰে নে নকৰে? আমি ঘৰত ষ্টক নকৰোঁ। ডাইৰেক্ট আপোনালোকে কালেক্ট কৰে আৰু কালেক্ট কৰি পিনি আপোনালোকে বিক্ৰী কৰে? বিক্ৰী কৰি দিওঁ। এতিয়া দেখা যায় ল'ৰাবিলাকে বহুতে ধৰি লওক এই কামটো কৰিব পাৰে। কওঁ বুলি ক'লে পাৰে। কেনেকৈ মাৰ্কেটখন কেনেকৈ তেখেতে উলিয়াব? মাৰ্কেটখন আপুনি প্ৰথমতে বজাৰ মাৰিব লাগিব। প্ৰথমতে পটকৈ হ'লচেল দোকান নাপায়। হ'লচেল দোকান বিচাৰিলেও আপোনাৰ নিদিব মানে কেলৈ আপোনাৰ কেনেকুৱা বা কুকুৰা দিব, ঘৰে দিব নে কিনিয়ে দিব নে বেমাৰীয়ে দিব নে, সেইটো কাৰণে মাৰ্কেটখন পটকৈ নাপায় মানে। 2-3 বছৰ 4 বছৰ কৰিব লাগিব, তাৰপিছতে মাৰ্কেটখন পাব। এতিয়া আপোনালোকে এইটো কামটো ডেইলি? আমি ডেইলি কৰোঁ। ডেইলি ধৰি লওক আপুনি কিমানমান দিয়ে বা কেতিয়া ডিমাণ্ডটো বেছি হয় কুকুৰা? মানে কেতিয়া মানে আপোনাৰ অক্টোবৰ নৱেম্বৰ পৰা বজাৰ ভাল হয়। বজাৰ ভাল হয়। ধৰি লওক তেতিয়া ডেইলি আপোনাক কেইজন বেপাৰীক দিয়েগৈ বা কেইটা কাউণ্টাৰত আপোনালোকে দিয়েগৈ? আমি ডেইলি যাকে যেহে বিচাৰে তাকে দিওঁ। কেইখনমান আপোনাৰ দোকান আপোনাৰ লগত জড়িত হৈ আছে? 3-4খন আছে। যোনখনে বিচাৰে সেইখনকে আপোনালোকে ফোনতে হৈ যায় ব্যৱসায়টো? সদায় একেখনত নলয়। অল্টাৰনেটিভ ধৰি লওক আজি ধৰি লওক এখন আৰু এখন। এতিয়া দেখা যায় এই যিকোনো ব্যৱসায় অসমত আৰম্ভ কৰে বা ল'ৰাবিলাকে কৰে, তাৰপিছত দুদিনমান কৰাৰ পিছত কি হয় ব্যৱসায়বিলাক বন্ধ কৰি দিয়ে। সেই বস্তুটো হ'লে চলিবনে এইটো ব্যৱসায়? নচলিব। কাৰণ সেই দোকানীজনেও আপোনাৰ ওপৰত ডিপেণ্ডেণ্ট হৈ গ'ল। সেইটো কেনেকৈ আপুনি সেইটো ক্ৰিয়েট কৰিলে? এইটো মানে আমি ধৰক লাহে দি মানে ৰিলেশ্যনটো বঢ়াই ল'লোঁ। মালো আমি দিব পাৰিম, মালে ফোন কৰিব সেনেকৈ। তেনেকৈ বস্তুখিনি তেনেকৈ আৰম্ভ হ'ল আৰু। আজি কিমানমান কিনিছে অকণমান দেখকচোন। আৰু লোকেল নে কি সোণালী কুকুৰা? লোকেল কুকুৰা নিছে। কিমানমান নিছে আজি আপুনি? 15 কেজি আছে। এইফালেও আছে আৰু হাঁহ কেনেকুৱা দামত বস্তুবিলাক আপোনালোকে গাঁৱৰ পৰা উঠাই আজি ডেটত এনেই যদি কওঁ লোকেল কুকুৰাৰ দামটো চাই মানে ওজন হিচাপতে আপোনালোকে ওজন হিচাপত আনি আকৌ ওজন হিচাপত গৈ পিনি দিয়ে। ইয়াতে মেইন বস্তু হ'ল বেমাৰ চেমাৰ হ'লে অকণমান দিগদাৰ। তাৰ লগতে আৰু বজাৰখন আপুনি নিজে ক্ৰিয়েট কৰিব লাগিব। নিজে বনাই ল'ব লাগিব বজাৰখন। আৰু এফালে এজন খুৰা আছে, তেখেতৰ লগত আৰু এজন খুৰা আছে, এখেতেও দেখিছে নহয় আপুনি এইফালে লৈ গৈছে। খুৰা স্বাগতম জনাইছোঁ। আপুনি কিমান দিনৰ পৰা কৰি আছে? মোৰ 22 বছৰমান হ'ল। এইটোৰ লগতে আৰু কিবা ব্যৱসায় কৰেনে আপোনালোকে নে এইটোৱে অকল কৰি আছে? মই এইটো আছে, তাৰপৰা মোৰ দোকানো আছে। দোকানৰ এইফালে আকৌ কুকুৰা দি পেলাই আকৌ দোকানৰ মাল লৈ যাম। দোকানৰ মাল লৈ যাব কুকুৰা দি পিনি। কুকুৰা আপুনি কিমানমান আনিছে আজি? মই আৰু 16 কেজিমান আনিছোঁ। 16 কেজি। এতিয়া ধৰি লওক কোনোবাই ধৰি লওক আপোনালোক দুইজনকে কৈছোঁ দেই, কোনোবাই যদি মানুহে যদি পালন কৰে আপোনালোকে তাৰ পৰা কালেক্ট কৰে নেকি? কৰা হয়, কালেক্ট কৰা হয় ন? লোকেল হ'লে আনিব। অ'কে। সোণালী আৰু লোকেলৰ মাজত ডিফাৰেঞ্চটো আপোনালোকে কেনেকৈ গম পায়? সোণালীটো দানা খুৱাই দিয়া নাই, মাংসটো কোমল নাই। ডিফাৰেঞ্চটো কেনেকৈ গম পাব আপোনালোকে এতিয়া? এইবিলাক গদিবোৰ ওলাই থাকে। কিবিলাক ওলাই থাকে? এই গদিবিলাক ওলাই থাকে। তাৰপৰা এই ঠেংবিলাক ক'লা নহয়, হালধীয়া হয় তেনেকুৱা। হালধীয়া ঠেং হয়। অ'কে, সোণালী আৰু লোকেলৰ ডিফাৰেঞ্চটো আপোনালোকে গম পাইছে নহয়? এতিয়া আপুনি এইটো কৰি লগতে আপুনি দোকানো ডেইলি আপুনিও আপোনাৰ কেইজন আপোনাৰ হেৰি কেইটা জেগাত দিয়েগৈ আপোনালোকে? মই সেই তিনিটা কাউণ্টাৰ আছে, য'ত বিচাৰে ত'ত দিওঁগৈ। য'ত বিচাৰে তাতে দিয়েগৈ। ডেইলি তেওঁলোকে ফোনতে ব্যৱসায়টো কৰে? ফোনতে ব্যৱসায়। এনেকৈ ধৰি লওক কোনোবাই কৰিব পাৰেনে এতিয়া কৰি চলিব পাৰিনে এইটো ব্যৱসায় কৰি? পাৰিব। তাৰ কাৰণে ধৰি লওক আপোনাৰ মতে আদৰ্শ হিচাপে আপুনি কি ক'ব? তেখেতে কেনেকৈ কৰিব লাগিব, কেনেকৈ আৰম্ভ কৰিব বস্তুখিনি? আপুনি গাঁৱত এনেকৈ ঘূৰিব লাগিব, কালেকশ্যন কৰিব যাব লাগিব। গাঁৱত কিছুমানে দিলে আপোনাৰ এবাৰ দুবাৰমান কৰিলে আপোনাৰ আহি যাব। আকৌ আপোনাক আহি নিজে ক'বহি আৰু কুকুৰা আছে বা হাঁহ আছে। তাৰপিছত আপোনালোকে আমি গৈ লৈ আহে। বহু ক্ষেত্ৰত দেখা যায় প্ৰডাকশ্যন নিজে কৰি আকৌ মাৰ্কেটমুখী মানে প্ৰডাকশ্যন নিজে কৰি আকৌ বজাৰমুখী হ'বলৈ অকণমান আপোনালোকৰ অসুবিধা হয়। কাৰণ আপুনি প্ৰডাকশ্যনতে গুৰুত্ব দিবনে নে আপুনি মাৰ্কেটখনত গুৰুত্ব দিব? দুইফালে গুৰুত্ব দিবলৈ অকণমান অসুবিধা হয়। গতিকে এনে কিছুমান মানুহে আছে যিবিলাক মানুহে এইবিলাক বস্তু সকলো গাঁৱৰ পৰা কালেক্ট কৰি লৈ গৈ তেওঁলোকে 2 টকা উপাৰ্জন কৰে, লগতে আপোনাৰো সুবিধা হয়, লগতে যিজন
যোনে ৰিটেইলিং কৰিব তেখেতৰ সুবিধা হয় আৰু যিজন গ্ৰাহক তেখেতেও নিজৰ ঘৰৰ ওচৰতে বস্তুখিনি পায়। এই গোটেই এটা চেনেল হয় আৰু এই চেনেলটোৰ ভিতৰত আপোনালোকক নিজকে সোমোৱাব লাগিব। তেতিয়াহে আপোনালোকে যিকোনো বস্তু প্ৰডাকশ্যন কৰিলে আপোনালোকে সফল হ'ব পাৰিব, সফলতাৰে বস্তুবিলাক বিক্ৰী কৰিব পাৰিব। ব্যৱসায়ৰ কথা শিকিবলৈ হ'লে, ব্যৱসায়টো কেনেকৈ কৰিবলৈ হ'লে তাৰ বাবে আপোনালোকে বহুত ডাঙৰ মানুহক ফ'ল' কৰিব নালাগে। আপোনালোকে এনেকুৱা সৰু সৰু মানুহবিলাকক যদি আপোনালোকে ফ'ল' কৰে, আপোনালোকে চাই বা আপোনালোকে চকু খুলি চাই যে আপোনালোকৰ ওচৰে পাঁজৰে কি হৈ আছে, সেই কনচেপ্টটো যদি আপোনালোকে লয়, ডেফিনেটলি আপোনালোকে ব্যৱসায়বিলাক তেওঁলোকৰ পৰাই শিকিব পাৰিব। তেওঁলোকৰে গোটেইখিনি কৰি ধুনীয়াকৈ সফলতাৰে কামবোৰ কৰি আছে। একেবাৰে কম টকা ইনভেষ্টমেণ্ট কৰি ব্যৱসায়টো তেওঁলোকে চলাই আছে। বহু ক্ষেত্ৰত দেখা যায় বাকী লৈ বস্তু কিনি বস্তু বিকাৰ পিছত আকৌ পইচা দি আহি পইচা নোহোৱাকৈ ব্যৱসায়টো চলি থাকিব পাৰে। আমি সচৰাচৰ দেখি থাকোঁ এই কনচেপ্টটো কেৱল আপোনাৰ কুকুৰা ক্ষেত্ৰতে নহয়, কেৱল হাঁহৰ ক্ষেত্ৰতে নহয়, এই কনচেপ্টটো প্ৰায় সকলো ক্ষেত্ৰতে এপ্লিকেবল। সকলো ক্ষেত্ৰতে দেখাই যায় গাঁৱলৈ বিভিন্ন ধৰণৰ বেপাৰী আহে আৰু তেওঁলোকে নিপিনি এখন দোকানত বিক্ৰী কৰে। তেওঁলোকে জাষ্ট হ'লচেল আপোনালোকৰ পৰা কালেক্ট কৰে আৰু নি পিনি বেলেগ এখন দোকানত তেওঁলোকে হ'লচেলত বিক্ৰী কৰে, ৰিটেইলিং তেওঁলোকে নকৰে। এই ব্যৱসায়টো এটা খুব ধুনীয়া ব্যৱসায়, এই ব্যৱসায়টো এটা কৰিব পৰা ব্যৱসায়। কাৰণ এই ব্যৱসায়টোত বহু বেছি আপোনালোকে সময় দিব নালাগে। কাৰণ কিয়, আপোনাৰ যদি এবাৰ মাৰ্কেটখন আপোনালোকে বনাই ল'ব পাৰে, আপোনালোকে এই কামটো আপোনালোকে কণ্টিনিউ কৰি যাব পাৰিব আৰু সেয়া 1.5 ঘণ্টা 2 ঘণ্টা এটা কাম। ৰাতিপুৱা এটা জেগাৰ পৰা কুকুৰাই হওক বা যিকোনো প্ৰডাক্টেই হওক আপোনালোকে তুলি লৈ গৈ, যদি আপোনালোকৰ লগত মাৰ্কেটখন থাকে আপোনালোকে গৈ পিনি তাত আপোনালোকে বিক্ৰী কৰিব লাগিব। ইয়াৰ মূল বস্তুটো হ'ল যে মাৰ্কেটখন, আপোনালোকে নিজৰ মাৰ্কেটখন কেনেকৈ ক্ৰিয়েট কৰিব আৰু সেই মাৰ্কেটখন যদি আপোনালোকে এবাৰ বনাই ল'ব পাৰে, তাৰপিছত কিন্তু আপুনি এই ব্যৱসায়টো কণ্টিনিউ কৰি যাব পাৰিব। বহু ক্ষেত্ৰত দেখা যায় এনেকুৱা মানুহে এই কাম কৰিয়ে এনেকুৱা ধৰণৰ গাঁৱৰ পৰা বস্তু নিপিনি তেওঁলোকে দোকানত এখনত দি বস্তু বিক্ৰী কৰিয়ে ধুনীয়া এটা প্ৰফিট কৰে দিনটোৰ ভিতৰতে, খুব কম সময়ৰ ভিতৰতে, আৰু নিজৰ পৰিয়ালটোকো পোহপালন কৰে। আজি দুজন মানুহক লগ পালোঁ, এজনে 22 বছৰৰ পৰা এইটো কাম কৰি আছে, এজনে 15 বছৰ হ'ল এইটো কাম কৰিয়ে তেওঁ পৰিয়াল চলাই আছে। এজনৰ দোকান এখন আছে যদিও যিজনে আপোনালোকে নিপেন কোঁৱৰ দাই, তেওঁ কেৱল এই কামটো কৰিয়ে পৰিয়াল চলাই আছে আৰু নিজেও চলি আছে। ইয়াৰ পৰা শিকিব লগা আমাৰ কথাটো হ'ল যে যিকোনো এটা কাম কৰিবলৈ হ'লে, যিকোনো এটা কামত আপোনালোকে আগবাঢ়িবলৈ হ'লে, সফল হ'বলৈ হ'লে সেই কামটোকে আপোনালোকে কণ্টিনিউৱাছ কৰি থাকিব লাগিব। কাৰণ তেতিয়াহে কোনো মানুহে গম পাব যে, সকলো মানুহে গম পাব যে আপোনাৰ তাত এই বস্তুখিনি পায়, আপুনি বস্তুখিনি মেনেজ কৰি দিব পাৰে। বহু ক্ষেত্ৰত কেতিয়াবা লাভ নহ'বও পাৰে, কিন্তু আপোনালোকে সেই কাষ্টমাৰজন ৰাখিব পৰাটোহে কথা। তাৰ বিপৰীতে কোনোবা এবাৰ আপোনাৰ খুব বেছি লাভ হ'ব পাৰে বা তেতিয়া 40 টকা 50 টকা প্ৰতি কেজিত থাকিব পাৰে ভাল দিন থাকিলে। নৰ্মেল কেছত দেখা যায় প্ৰায় 30 টকাৰ পৰা 40 টকা তেওঁলোকে প্ৰতি কেজিত পায়, যিটো সকলোৱে জানে। তেওঁলোকে ধৰি লওক এটা ৰেটত কিনিলে 320 টকাত কিনি তেওঁলোকে 360 350 টকাত বিক্ৰী কৰে। 350 টকাত বিক্ৰী কৰিলেও 30 টকা মাৰ্জিন যদিও পায় তেওঁলোকে 1 কেজিত, তেওঁলোকে যদি 20 কেজি নিয়ে 600 টকা, খুব ৰাতিপুৱা সময়তে, এতিয়া 8:30 বাজিছে, এই সময়তে তেওঁলোকৰ গোটেই এই কামটো শেষ হৈ যায়। এই বস্তুটোৰ পৰা শিকিবলগীয়া বহুকেইটা কথা আছে। তাৰ ভিতৰত এটা হ'ল আপুনি যিকোনো বস্তু হ'ল কণ্টিনিউৱেশ্যন কৰিব লাগিব, মানে কণ্টিনিউ সেই কামটোকে কৰিব লাগিব। যদি সেই কামটো কণ্টিনিউ নকৰে কিন্তু এই ব্যৱসায়বিলাকত আপোনালোকে সফল হ'ব নোৱাৰিব। তাৰ লগতে আপোনালোকৰ প্ৰডাক্টৰ কোৱালিটিটো, মানে যিটো বস্তুৱে আপোনালোকে ট্ৰেড হিচাপে কৰিছে, সেই ট্ৰেড কৰা বস্তুটোৰ কোৱালিটিটো খুব বেছি ভাল হ'ব লাগিব, যাতে যিজনৰ পৰা নিছে তেখেতৰ লছ হ'ব নালাগে, যিজনক দিবগৈ তেখেতৰো লছ হ'ব নালাগে, লগতে আপোনাৰো তেতিয়া লছ নহয়। 3 নম্বৰ পইণ্টটো হ'ল বহু বেছি এটা যদি আপোনালোকে মাৰ্জিন খাবলৈ যায় বা আপোনালোকে যদি যিজনৰ পৰা কিনিছে তেখেতকো আপোনালোকে কম টকা দিয়ে, উচিত মূল্যটো নাপায়, আপোনালোকে কিন্তু এই ব্যৱসায়টো কণ্টিনিউ কৰিব নোৱাৰিব। কাৰণ কিয়, আপোনালোকে ভৱিষ্যতে এনেকুৱা কাষ্টমাৰ নাপাব, টেঙা আম এবাৰহে আপোনালোকে বিক্ৰী কৰিব পাৰিব, টেঙা আম এবাৰহে আপোনালোকে কিনিব, তাৰপিছততো আৰু টেঙা আম নিকিনে। গতিকে বিভিন্ন ধৰণৰ কথা শিকিব পাৰি এই ব্যৱসায়টোৰ পৰা, আৰু বহুতে এইটো ব্যৱসায় কৰিয়েই গোটেই পৰিয়াল চলাই আছে বা সকলোখিনি কৰিবলৈ আগবাঢ়ি গৈছে। আজি হ'ল দেওবাৰ, আৰু অকল দেওবাৰ বুলিয়ে নহয়, প্ৰায় সকলো দিনতে সকলো ক্ষেত্ৰতে দেখা যায় এনেকৈ বেপাৰীবিলাক আহে আৰু এনেকৈ তেওঁলোকে বস্তুবিলাক নি ধুনীয়া এটা মাৰ্জিন তেওঁলোকে জেনেৰেট কৰিব পাৰে আৰু ঘৰ পৰিয়াল সকলোকে চলাব পাৰে। আপোনালোকৰ অঞ্চলত এনেকুৱা কিমানজন বেপাৰী আহে বা কি প্ৰডাক্ট বিক্ৰী হয় সেই বিষয়ে আপোনালোকে জনাবলৈ নাপাহৰিব, এনেকৈ বেলেগে আহি লৈ যায়। আচল কথা হ'ল প্ৰডাকশ্যন কৰাটো ডাঙৰ কথা নহয়, আচল কথা হ'ল মাৰ্কেটখন ধৰি ৰখাটোৱে। যিজন মানুহে প্ৰডাকশ্যন কৰে সেইজন মানুহে মাৰ্কেটখন ধৰিবলৈ হ'লে বহুখিনি কষ্ট কৰিব লগা হয়। গতিকে এনে কিছুমান দাদা আছে যিবিলাকে আপোনাৰ বস্তুখিনি লৈ গৈ আকৌ বিক্ৰী কৰে, তেওঁলোকো এটা প্ৰফিট পায়, লগতে আপোনালোকেও সেই মাৰ্কেটখনলৈ চিন্তা কৰিব নালাগে। ভিডিঅ'টো চাই কেনেকুৱা পালে কমেণ্ট কৰি জনাবলৈ নাপাহৰিব, আৰু আপোনালোকৰ অঞ্চলত কোন কোন আছে এনেকুৱা মানুহ তাৰ বিষয়ে কমেণ্ট কৰি জনাবলৈ একেবাৰে নাপাহৰিব। ধন্যবাদ, থেংক ইউ।